বাৰে ৰখনীয়া সংস্কৃতিৰে ৰঙীন আই আই টি গুৱাহাটী বিহু নাঙলি গীত নাম কীৰ্তনেৰে মুখৰ আই আই টিৰ চৌহদ আই আই টি গুৱাহাটী আৱাসত অনুষ্ঠিত বহাগী উৎসৱৰ লগত সংগতি ৰাখি দেওবাৰে বাৰে ৰহণীয়া সংস্কৃতিৰে উলিওৱা হয় সমন্বয় যাত্ৰা। অসমৰ বিভিন্ন জাতি জনজাতিৰ কৃষ্টি সংস্কৃতিসমূহৰ লগতে আপুৰুগীয়া বিহু নাঙিলি গীত নাম কীৰ্তন বিয়ানাম আদিয়ে স্থান পায় এই সমন্বয় যাত্ৰাত। আইটি বহাগী উৎসৱটো এটা গোটেই সকলো সম্প্ৰদায় সকলো ধৰ্মাৱলম্বী লোকক লগত লৈ আই আই টি কেম্পাছৰ এটা পতা এটা উৎসৱ। ইয়াত আমাৰ অসমৰ বিহুৰ গোন্ধটো আছেই, ইয়াৰ বাহিৰেও ভাৰতৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন সংস্কৃতিবিলাককো আমি সামৰি লৈছোঁ। আই আই টি গুৱাহাটী আৱাসত থকা ভাৰতৰ বিভিন্ন ৰাজ্যৰ লোকসকলেও পৰম্পৰাগত সাজপাৰ পিন্ধি এই সমন্বয় যাত্ৰাত অংশগ্ৰহণ কৰে। আমাৰ এই বিহুখন বহাগী উৎসৱ 2002 চনৰ পৰা আৰম্ভ হৈছে। আমাৰ ইয়াত ভাৰতৰ বিভিন্ন ভাষা ভাষীৰ লোক আছে, আমি সেই সকলোবিলাকক একত্ৰিত কৰি এই বিহুখন আগুৱাই নিবৰ কাৰণে আমি প্ৰচেষ্টা কৰিছোঁ আৰু সেইকাৰণে সেই আশা ৰাখিয়ে আমি 2017 চনত এই সমন্বয় যাত্ৰা আমি আৰম্ভ কৰিছিলোঁ। আৰু এই সমন্বয় যাত্ৰাত আমাৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰে লোক ইয়াত আছে, সেই সকলো ৰাজ্যৰ লোকৰ তেওঁলোকৰ সাজ পোছাক পৰিধান কৰি আমাৰ এই সমন্বয় যাত্ৰাত তেওঁলোকে অংশগ্ৰহণ কৰে। উত্তৰ গুৱাহাটীৰ পৰা বসন্ত কোঁৱৰৰ ৰিপৰ্ট, এনকে টিভি।